প্ৰতিটো দলেইতো আহি আছে, যি কংগ্ৰেছৰ হওক বা আপৰ হওক বা এ জে পি হওক বা সব দলৰে এইটো এটা তেওঁলোকৰ গণতান্ত্ৰিক অধিকাৰ আছে, মিটিং মাৰিবই, কিন্তু জনসাধাৰণে সহযোগ পোৱাটো হে আচল কথা। কোনটো দল সহায় কৰিব, কোনটো দলৰ পৰা ৰাইজে সহায় পাইছে, কোনটো দলৰ চৰকাৰে জনসাধাৰণৰ প্ৰতিটো কথা সমস্যা বুজি লৈছে আৰু কিমান তললৈকে জনসাধাৰণ উপকাৰ কৰিবলৈ গৈ আছে, সৰ্বত্ৰে উন্নয়নৰ দিশত চিন্তা কৰিছে, কোনখন দলৰ চৰকাৰে দুৰ্নীতি নিৰ্মূল কৰিছে, নিবনুৱা সংস্থাপিত কৰিছে, কথা দি কথা ৰাখিছে, মহিলা উন্নয়নৰ কাৰণে কাম কৰিছে, সেইটোৰ লগতহে জনসাধাৰণ আছে। নাই আমাৰ আমি কোনো দল আৰু আপোনালোকে আৰু যিমান আপাহিলেও আমাৰ অসমৰ ৰাইজক এতিয়া মন ভাঙিব নোৱাৰে, কাৰণ বিজেপিমুখী হৈছে ৰাইজ, উন্নয়নমুখী আৰু পৰিৱৰ্তনমুখী, ৰাইজৰ চিন্তাধাৰা সলনি হৈছে সম্পূৰ্ণ। ৰাহুল গান্ধীৰ সাংসদ পদ খাৰিজক লৈ আজি সেইবিলাক আইনী মেটাৰ, এইবিলাক আইনী মেটাৰ টক শ্ব' হৈ আছে, ইয়াত অভিজ্ঞ আইনবিদসকলে কথা কৈ আছে, কিন্তু তেখেতসকলে এইটো যেনেকুৱা কমেণ্ট সেইবিলাক হ'ব নালাগিছিলে, এইটো যিহেতু পাৰ্লিয়ামেণ্টৰ পদ কেনেকৈ খাৰিজ হ'ব লাগে সেইটো সম্পূৰ্ণ আইন আছে, 13 চনৰ আইনমতে এইবিলাক হৈছে, গতিকে ইয়াত আমি কোনো ধৰণৰ কমেণ্ট দিবলগীয়া নাই। ধন্যবাদ।